কাব্য নীলৰ কবিতা পোহৰতকৈ এন্ধাৰেই ভাল। পোহৰতকৈ এন্ধাৰেই ভাল, নিঃসংগভাৱে চাব পাৰি নিজৰ ৰূপ। লিহিৰি হাতৰ আঙুলিৰ স্পৰ্শত বাজি থাকে বুকুৰ বিন। কেতিয়াবা পোহৰৰ অৰ্থ হেৰাই যায় এন্ধাৰত। জীৱন কি বুলি সুধিলে অবাক হৈ পৰো। এই যে অহা যোৱা তোমাৰ পৰা মোলৈ, ই এক সহজ বিশ্বাস, আত্মিক বান্ধোন। ধ্বনিহীন আকাশ, ধূলিহীন পথ, ফুল ফল, বিবৰ্ণতা, ইয়াত একো নাই, মাথো এন্ধাৰৰ দীঘল বিকস্তা। বুকুৰ কৰবাত এটা আমোল মোল বকুলৰ গোন্ধ। সকলো ঠিকেই আছিল, সম্পৰ্ক সম্বন্ধ। তাৰ মাজতে সন্দেহ নামৰ এটি কোষ, যাৰ আঘাতত দুফাল হয় দীঘল ৰাতি। এফালে তুমি, এফালে মই। এন্ধাৰত হুকুকাই কান্দিলে জানো ৰাতি পুৱাব? তাই হেৰুৱাৰ দুখ নে একো নোপোৱাৰিও সাথৰ? আমিচোন পোহৰতেই উলংগ, এন্ধাৰলৈ ভয় কিয়? এন্ধাৰৰ পোছাক পোহৰতকৈ ভাল, দাবী নাই। নিৰ্ভয়ে সামুচি লুকুৱাব পাৰি সমস্ত ভুল। পাপৰ জানো প্ৰায়চিত্ত থাকে? পোহৰতকৈ এন্ধাৰেই ভাল, একো নেদেখি।